হাই ভিউৱাৰ্ছ, বিশেষকৈ মই আছোঁ আজি বহুত দিনৰ মূৰত, ইণ্টাৰভিউখন লোৱা নাই কাৰো, আৰু চ' আজি ইণ্টাৰভিউ লৈছোঁ আমাৰ লখিমপুৰৰ এজন যুৱক, স্থানীয় যুৱক, যাৰ নাম হৈছে কুণাল দাস, আৰু তেখেতে মিমিক্ৰি কৰে। চ' মিমিক্ৰিসমূহ মই এদিন দেখাইছোঁ থুলমুলকৈ ৰাজাৰ লগত। চ' আজি লৈছোঁ আকৌ তেখেতক মোৰ চেনেলত, মোৰ চেনেলৰ যোগেদি তেখেতক আপোনালোকৰ অন কেমেৰা ফেচ কৰাইছোঁ। চ' কুণাল দাস, ৱেলকাম টু মাই চেনেল। থেংক ইউ। বেলেগ নহয়, মই দিম অপশ্যন তিনিটা। চ' অপশ্যন তিনিটাৰ ভিতৰত দুজন হৈছে ৰাজনীতিবিদ, আমাৰ তৰুণ গগৈ ছাৰ, আৰু দ্বিতীয়তে আছে আমাৰ হিমান্ত বিশ্বকৰ্মা ছাৰ, আৰু থাৰ্ডত আছে আমাৰ মোহন চিয়াৰী, যি অভিনয়ৰ জৰিয়তে গোটেই অসমক হঁহুৱাইছে। চ' সেইকাৰণে দিছোঁ, ফাৰ্ষ্ট দিছোঁ মই আমাৰ তৰুণ গগৈ ছাৰৰ। তৰুণ গগৈ ছাৰৰ ষ্টাইলত তুমি তুমি ভেলেণ্টাইন উইকটো চেলিব্ৰেট কৰা, চ' তোমাৰ ষ্টাইল কেনেকুৱা হ'ব বুলি ভাবা? তৰুণ গগৈ ছাৰে যে ছোৱালীজনীবোৰ প্ৰপ'জ কৰিছে, চ' কেনেকৈ কৰিব এইবিলাক? আৰু ভেলেণ্টাইন বুলি ক'লেতো আৰু আমাৰ দিনত এইবিলাক নাছিলে, আমিতো আৰু জলপান খাইছিলোঁ ৰাতিপুৱা শুই উঠি। তুমিতো গম পাইছাই আৰু, এতিয়া এইবিলাকতো এতিয়া ট্ৰেণ্ড হৈ পৰিছে, একেবাৰে ল'ৰা ছোৱালী একেবাৰে ইহঁতৰটোৱে, যেনেকৈ আমি দুৰ্গা পূজা নৱৰাত্ৰি পূজা কৰোঁ তেনেকৈতো আৰু ইহঁতি নৱৰাত্ৰি পালি পালন কৰিব লৈছে ন যোৰাবিলাকে, গম পাইছাই আৰু আজিকালি এইবিলাক পূৰা ট্ৰেণ্ড হৈ পৰিছে। আমাৰ যুগততো সেইবিলাক নাছিলে, আমিতো আৰু ছোৱালী জোকাইছিলোঁ কেতিয়া, আমিতো ছোৱালী জোকাইছিলোঁ তোমাৰ এই বিহুত নাচিবলৈ গৈ পেলাই, সেই ছোৱালী জোকাইছিলোঁ এই ঢোলৰ চাপৰিত যেতিয়া নাচনীয়ে নাচে তেতিয়াহে, সেইখিনিহে হৈছিলে আমাৰ দিনত। আমাৰতো আৰু এতিয়া ভেলেণ্টাইনৰ বয়স নাই। ঠিক আছে, এতিয়াতো তৰুণ গগৈ ছাৰৰ হেৰি হেৰিটো কৰিলা, তৰুণ গগৈ ছাৰৰ দিনত মানে ধৰা তেতিয়া ভেলেণ্টাইন উইক আছিলে যদি মানে তৰুণ গগৈ ছাৰ সেইবিলাকৰ বিষয়ে অৱগত নহয়, তুমি সেই বিষয়ে জনালে। চ' এতিয়া আমি আহোঁ যে ৰাজনীতিবিদ আৰু এজন হিমন্ত বিশ্ব শৰ্মাই যদি এইটো কৰিবলৈ যায়, চ' ছোৱালীজনী প্ৰপ'জ কৰিব গৈছে, চ' প্ৰপ'জ কৰিবলৈ হিমন্ত বিশ্ব শৰ্মা ছাৰে কেনেকৈ কৰিব? নাই আপোনালোকে চাওক, এতিয়া নিজে বিবেক বিবেচনা কৰি পেলাই চাব লাগিবতো বস্তুবিলাক। এতিয়া চাওক, ভেলেণ্টাইন ডে বুলি ক'লেতো এক সপ্তাহ আগৰ পৰা আৰম্ভ হৈ যায় ন, এতিয়া ৰোজ ডে আছে, প্ৰপ'জ ডে আছে, চকলেট ডে আছে, টেডি ডে আছে। এতিয়া ল'ৰাবিলাকেতো দোকান এখনত গৈ পেলাই ডাঙৰ 1800 টকা বা 2000 টকা দি এটাটো টেডি বিয়াৰ কিনি আনে না, কিনি অনাৰ পাছততো ছোৱালীজনীকতো নি পেলাই দি দিয়ে। এতিয়া ছোৱালীজনীয়ে ঘৰত নি পেলাই যে মাক বাপেকৰ আগত কি কথা ক'ব, এই সেইবিলাকতো আৰু সিহঁতি নাভাবে ন, এতিয়াতো এইটো এটা ট্ৰেণ্ড হৈ পৰিছে। হিমন্ত ছাৰৰ বিষয়ে ক'লা, চ' হিমন্ত ছাৰে মানে ধৰা যিখিনি কৰিব সেইখিনি বহুত ৰিস্ক হ'ব, তেখেতে মানে ফিউচাৰৰ কথা ভাবি পিনি তেনে প্লেনিং কৰিছে, চ' হিমন্ত ছাৰ বিফল হ'ল। এতিয়া সফল কৰিবলৈ তুমি লাষ্ট এটাই চান্স আছে, সুযোগ আছে। চ' মোহন চিয়াৰীয়ে কিভাবে ভেলেণ্টাইন উইকত গৈ পিনি মানে কেনেকৈ ধৰণে ছোৱালীজনী প্ৰপ'জ কৰিব, ফাৰ্ষ্ট ৰোজ ডেৰ পৰা একেবাৰে লাষ্ট ডে ভেলেণ্টাইন ডে, চ' কিভাৱে কৰিব তুমি সেই বিষয়ে মোৰ দৰ্শকসকলক অৱগত কৰাই দিয়ে। মাই দহ আজি 7 তাৰিখ আছে, আজি ৰোজ ডে আছে, মা 10 কি গোলাপ কিনিছে, কি গোলাপ কিনিছে, মই যে কৈছোঁ, মই যে পোৱা গান্ধী ফুলৰ মালাহে পিন্ধাই দিছোঁ, গান্ধী ফুলৰ মালা পিন্ধাই দিছোঁ, পোৱা ঘৰৰ পৰা ওপৰৰ পৰা তলে গান্ধী ফুলে ঢাকি দিছোঁ। চ' ৰোজ ডেটো ক'লা, ৰোজ ডে বিষয়ে ভাল লাগিলে শুনি পিনি, আৰু দৰ্শকসকলে ভাল পাইছে চাগে, যদি ভাল পায় কমেণ্ট কৰক তলত। আৰু নেক্সট আহিছোঁ, আগবাঢ়িছোঁ প্ৰপ'জ ডে, প্ৰপ'জ ডে মোহন চিয়াৰীয়ে কিভাৱে প্ৰপ'জ কৰিব ছোৱালীজনীক, চ' সেই বিষয়ে জানো আহক। মানে আই ভেলু, আই ভেলু মানে আই লাভ ইউ, মানে ল'ৰাই ছোৱালীক আই ভেলু কৈছে, ছোৱালীয়ে ল'ৰাক আই ভেলু কৈছে, আই ভেলু সেইটোকে প্ৰপ'জ দিয়ে, প্ৰপ'জ কৰিছে, মন গৈছে কৰিব, সেইটো প্ৰপ'জ দিয়ে, চ' প্ৰপ'জ দিয়ে মোহনে সেইভাগে কৰিব। থাৰ্ড আহিলে চকলেট ডে, চ' চকলেটত মোহনে যদি চকলেট এটা ছোৱালীজনী গিফ্ট কৰে, চ' কেনেকৈ কৰিব? মই এতিয়া ডেইৰি মিল্ক খাই বিৰাট ভাল পাইছোঁ দুটি, কিন্তু আজিকালি এতিয়া চাব হা, এতিয়াতো ডেইৰি মিল্ক চকলেট দিলেতো কোনো নলৈছে না, চবতো ফায়াৰ ৰোষ্টাৰ চকলেট লাগিছে, দামী চকলেট লাগিছে। এতিয়া আমি বাচ্চা মানুহ আছোঁ, আমাৰ ওচৰত ইমান পইচা নাছে, মোহন চিয়াৰী আছে, মইতো মোহন চিয়াৰী আছোঁ, বাচ্চা মানুহ আছোঁ ন, চ' সেইভাগে গ'ল চকলেট ডে, চ' চকলেট ডে ডেইৰি মিল্কে পাৰ কৰিব মোহনে গম পালে আপোনালোকে। চ' ফ'ৰ্থ আহিলে টেডি ডে, চ' গিফ্ট কিভাগে দিব, টেডি গিফ্ট কিভাগে কৰিব ছোৱালীজনীক মোহনে? মা 10 ভালুক কিনি দিছা, ভালুক কিনি দিছা ছোৱালী, ছোৱালীজনী যে পোৱা ভয় খাই যাব, দুষ্টি পোৱা ভয় খাই যাব, ভয় খাই গ'লে যে মানে মই যে কৈছোঁ আচ্ছা টেডি ডে কিনিব দিছে, আচ্ছা চ' টেডি ডেও পাৰ কৰিলে মোহনে, চ' কিভাগে কৰোঁ সেইটো গম পাইছে। চ' তাৰ নেক্সট আহিছোঁ,
প্ৰমিছ দিয়ে ছোৱালীজনী যেতিয়া ভাল পাওঁ বুলি, আগ্ৰামা মহিলাৰী যদি প্ৰমিছ কৰে ছোৱালীজনীক ভাল পাওঁ বুলি, চ' কিভাৱে কৰিব তুমি সেই বিষয়ে কৈ দিয়ে? সকলোকে নমস্কাৰ জনাইছে, আমি আগ্ৰামা মহিলাৰী আছে আৰু আমাৰ যিমান ৰাজ্যৰ মানুহ আছে চবকে আমি প্ৰমিছ কৰি থাকে, গোটেই বছৰটো প্ৰমিছ কৰি থাকে। তাৰপাছত প্ৰমিছবিলাক আমি পূৰা কৰিবলৈ চেষ্টা কৰে, কিন্তু আজিকালি এতিয়া ভেলেণ্টাইন বুলি ক'লে এদিন প্ৰমিছ ডে' বুলি এটা দিন আছে, সেইদিনা যোনে যোনে প্ৰমিছ কৰে সেই প্ৰমিছ একেবাৰে সফল নহয়, আৰু কিছুমানৰ যাৰ সফল হয় সিহঁতি জীৱনত সুখী হ'ব পাৰে, গম পাইছেনে নাই? আমি এনেকুৱা ভুল ভাল প্ৰমিছ নকৰে, আমি ডাইৰেক্ট প্ৰমিছ কৰে, ডাইৰেক্ট কথা কয়, কাকো কেয়াৰ নকৰে আমি, গম পাইছেনে নাই? চ' হগ্ৰামা মহিলাৰী ষ্টাইলটো আপোনাৰ চালে চব ভাল পালে যে, আৰু এইটো বিষয়ে কমেণ্ট কৰিব, কমেণ্টৰ বিষয়ে চাব এটলিষ্ট চাব, আৰু যিসকল চাই আছে এণ্ডিঙলৈকে চাব, চ' এণ্ডিঙলৈকে চালে কিবা এটা মজা পাব। আৰু তাৰপিছত আহিলে বেলেগ নহয় হাক দিয়া, হাক দিয়া মানে কি একচুৱেলি মই বুজি নাপালোঁ মানে এইটো টপিকটো, এইটো অলপ বলিউড শ্বেয়াৰ কৰোঁ নেকি? বলিউডৰ কোনজন অভিনেতাৰ নানা পাটেকাৰ অভিনয় কৰি, নানা পাটেকাৰ অভিনয় কৰি পিনি তুমি হাক দিয়াটো বুজাব বিচাৰিবা? চ' বুজাই দিয়া। आज या फिर से हक दे, पिछले साल मैंने एक लड़की को बोला कि आजा मुझे हक दे, कहती है प्रेशर नहीं बना। अच्छा है, अरे तुम्हारे हक देने के लिए तुम्हें प्रेशर बनाना पड़ेगा क्या? हाँ, बिना प्रेशर के हक नहीं सकते। हाँ, अच्छा है, बहुत अच्छा है। সো নানা পাটেকাৰ বলিউডৰ অভিনয় কৰি দেখা লাগিছে, বলিউডৰ নানা পাটেকাৰ যি হাক দিয়ে তুমি চেলিব্ৰেট কৰে কিভাৱে কৰিব গম পালে, চ' আপোনাৰ বহুত ফান মোমেণ্ট, চ' ভাল লাগিলে। নেক্সট আহিলে কিছ দিয়ে, কিছ দিয়ে যদি বেলেগ নাযাওঁ বিশেষকৈ মোহনৰ ষ্টাইলতে কৰিব লাগে কৈছোঁ, মোহনে যদি কিছ কৰে ছোৱালীজনী কিভাৱে কৰিব তুমি জাষ্ট ডেম' দেখাই দিয়ে, জাষ্ট ইমেজিন কৰা তোমাৰ সন্মুখত ছোৱালীজনী তুমি মোহন, চ' কি ষ্টাইলত কৰিবা? মানে ফাইনেল খেলাৰ আগত ছেমি ফাইনেল খেলিব লাগিছে, ছেমি ফাইনেলখন নেখেলিলে যে মনত বিৰাট দুখ লাগিছে, মনত দুখ লাগিছে, সেইকাৰণে যে ফাইনেল খেলাৰ আগত ফালে ভেলেণ্টাইন, ভেলেণ্টাইনৰ আগত যে কি ডে তই একেবাৰে ছেমি ফাইনেলো দোষী পোৱা, ছেমি ফাইনেলটো খেলিব লাগিছে, খেলি পেলাই জিকিলেহে তুমি ফাইনেলত খেলিব পাৰিছা। এতিয়া মই যি বুজাইছোঁ বুজাইছোঁ, বুজাই বুজিছে নুবুজিলে নাই? চ' এইবাৰ ক'ব লাগে বিশেষকৈ বেলেগ এটা, মানে ধৰক লাষ্ট আছে ভেলেণ্টাইন ডে, চ' ভেলেণ্টাইন ডে পোৱাৰ আগতে মানে কুণালৰ অৰিজিনেল ভইচত আহিব, ধৰক মোহনে এটা মানে ধাৰাবাহিকখনত কৈছিলে, ধাৰাবাহিকটো কৈছিলে বেহাৰবাৰী আউটপোষ্টত, যে এটা ভাল কথা এটা কৈছিলে, যিটো কথা মানে ধৰক অসমৰ ৰাইজৰ হওক বা অসমৰ মানুহৰ কাৰণে বহুত মানে ভাল এটা মানে শিক্ষা দিছিলে, চ' শিক্ষাটো আছিলে এনেকুৱা ডাইলগটো আছিলে এইটো, জাতি মাটি খেতি কিন্তু খেতি খেতি, কিন্তু সেই কথাটো মানে ধৰা তোমাৰ নিজৰ অৰিজিনেল ভইচত তুমি মোৰ ভিউৱাৰ্ছৰ থ্ৰুৰে দি তুমি কি বাৰ্তা দিব বিচাৰা? এটা কথা কি, এতিয়া আমাৰ ল'ৰাবিলাকে খেতি কৰিবলৈ লাজ পায়, ঠিক আছে, খেতিটো পথাৰলৈ নাযায় সিহঁতি, সেইবিলাক সুবিধা লৈ পেলাই যিবিলাক বাহিৰা মানুহ আছে সিহঁতি সেইবিলাক সুবিধা লৈ পেলাই আহিব বিচাৰে। যদি আমাৰ ল'ৰাবিলাকে নিজে খেতি কৰে, নিজৰ পথাৰত নিজে খেতি কৰে, তেনেহ'লে বাহিৰা মানুহে সেইটো সুযোগ নাপায়, সেইটো তো সেইটোৱে মহনে বুজাব বিচাৰিছিলে যে জাতিৰ মানুহে খেতি কৰক, নিজৰ মাটি ৰক্ষা কৰক, নিজৰ জাতি ৰক্ষা কৰক, সেইটোৱে বুজাব বিচাৰিছিলে মোহনে, আৰু ময়ো সেইটোৱে ভাবোঁ যে জাতি ৰক্ষা কৰিবলৈ, নিজৰ মাটি ৰক্ষা কৰিবলৈ নিজে খেতি কৰিব লাগিব। চ' এইটো এইটো বিশেষকৈ বহুত ইণ্টাৰেষ্টিং কথা হয়, আৰু চ' যিসকলে কোনালে বুজালে, চ' মই বুজি পাইছোঁ, যি আশা কৰোঁ আপোনালোক মোৰ ভিউৱাৰ্ছসকল, মোৰ ছাবস্ক্ৰাইবাৰসকল আপোনালোকে বুজি পাইছে। লাষ্ট আছে ভেলেণ্টাইন ডে, চ' ভেলেণ্টাইন ডে কোনটো ষ্টাইলত কৰিবা, কাৰ ষ্টাইলত কৰিবা, সেই এজ এ তোমাৰ চইচ, তুমি কোনটো কেৰেক্টাৰ ভাল পোৱা, চ' সেই কেৰেক্টাৰ ভেলেণ্টাইন ডে'টো লাষ্ট ডে 14 February, চ' 14 February তুমি কি ষ্টাইলত কৰিবা, কাৰ ষ্টাইল কৰিবা, কৰি দিম জাষ্ট এণ্ডিং। এই মামু টেনশ্যন নিলে নেকা, এতিয়া 14 February আহিলে, এতিয়া ভেলেণ্টাইন ভেলেণ্টাইন বনালে কা ক্যা, এতিয়া পঢ়াই বিজাই কৰে কা, চলো পঢ়াই কৰে, এতিয়া নেই কৰে কা, কেকো বলতা মে এতিয়া কৰেগা তো জিতনা পকেট মানি মিলতা হ্যাঁ উতনা খরচা হো জায়গা তুম লোক কা। সো ভ্যালেন্টাইন ডে দুটা ক্যারেক্টার, সো দুটা ক্যারেক্টার, এটা আপনি আগত যেটা চালে সেটা নেগেটিভ ক্যারেক্টার, সো পজিটিভ ক্যারেক্টার সঞ্জয় দত্তর ফালের পর পজিটিভ সাইডে যে ছোৱালীজনী প্রপোজ কিভাবে করব, পজিটিভ ক্যারেক্টার প্লে করি কে মামু এটা ভ্যালেন্টাইন ভ্যালেন্টাইন মে না এটা জানে কা মত জানে কা হিরো বন কে জানে কা ওই লড়কি কো বিনম্রতা সে বিনম্রতা সে বললে কা কি তেরে কো উসে প্যার হ্যাঁ ক্যা এটা প্যার বিয়ার তো সবকো হতা না আর ভ্যালেন্টাইন এটা উইক মে তো ইয়ে তো লাভ করে না
ऐसा लव करने का सबसे प्यार करने का ऐसा नहीं सिर्फ गर्लफ्रेंड को प्यार करने का अपनी माँ पापा को भी प्यार करना है क्या. आई लव माई कंट्री आई रेस्पेक्ट माई ऑनरेबल सुप्रीम कोर्ट जय हिंद वंदे मातरम. চ' মোৰ এইটো ইণ্টাৰভিউ নহয় চ' ইণ্টাৰভিউ আহি আছে অতি শীঘ্ৰে কুনালৰ সৈতে মোৰ আৰু বিশেষকৈ এইটো আছিলে ভেলেণ্টাইন উইকৰ কাৰণে সাতটা দিনৰ সাতটা বেলেগ বেলেগ ষ্টাইলৰ. চ' কেনেকৈ পালে বিশেষকৈ সেইটো কমেণ্ট কৰিব আৰু লগতে কৈছোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু এই ডেছক্ৰিপশ্যনত থাকিব কুনালৰ চেনেলৰ লিংকটো. চ' তাত গৈ পেলাই কুনালৰ চেনেলটো ভিজিট কৰিব আৰু ভিডিঅ'সমূহ চাব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব. ইয়াকে ক'লোঁ আৰু ক'লোঁ জয়া অসম. পিঠা পুনা পান তামোল নে গামোচা খৰাই দিবা মৰম যিমান পাবা সিমান ঘূৰি.